তোমালোকে এইদৰে ভিডিঅ'টো যাতে লাইক কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কমেণ্ট বক্সত ক্লিক কৰি এটা কমেণ্ট কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ ক্লাছ ছেভেন হিন্দীৰ ছয় নম্বৰ পাৰ্ট চাই অচম কি এক ভেচান এই পাটিৰ প্ৰশ্নৰ উত্তৰ কেতিয়া তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু তোমালোকে যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু তোমালোকে পাতটো পঢ়িবা পাতটো পঢ়িলে তোমালোকে চাহপাতৰ বিষয়ে বহুতো এটা শিকিব পাৰিবা ঠিক আছে ইয়াৰ পৰা আৰম্ভ হৈছে তোমালোকৰ অভ্যাসমালা তোমালোকক পূৰ্ণ বাক্য দিবলৈ দিছে দিবলৈ দিছে আৰু এইকেইটা একমাত্ৰ প্ৰশ্ন হয় সেইকাৰণে এই প্ৰশ্নকেইটাৰ একেবাৰে চমু চমুকৈ লিখি আনিছো চোৱা তোমালোকক কত সুধিছে চাই কি খেতি কি চৰোৱা চবচে পেহিলে কাহথি ঠিক আছে অৰ্থাৎ চাহ খেতি আৰম্ভণি চবতকে আগতে কত হৈছিল তোমালোকক সুধিছে ত' ইয়াৰ উত্তৰত বহিব চীন ঠিক আছে অৰ্থাৎ চীন দেশত চাহ খেতিৰ আৰম্ভণি চবতকৈ আগত হৈছিল তবলৈ আমি ইয়াৰ পৰা আৰম্ভ কৰি একেবাৰে শেষলৈকে অৰ্থাৎ ইয়ালৈকে গোটেইকেইটা প্ৰশ্ন উত্তৰ আলোচনা কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকক এক নম্বৰত দিছে পূৰ্ণ বাক্যমে জবাব দ তোমালোকক তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ সম্পূৰ্ণ বাক্যত দিবলৈ দিছে চোৱা ক'ত তোমালোকক সুধিছে চাহ কি খেতি কি চৰোৱাত চবচে পেহলেই কাহা শুই থি অৰ্থাৎ চাহ খেতিৰ আৰম্ভণি পোনপ্ৰথমে ক'ত হৈছিল তোমালোকে ইয়াৰ উত্তৰত লিখিবা চাহ কি খেতি কি চৰোৱাত চবচে পেহলে চীন দেশমে শুই থি অৰ্থাৎ চীন দেশত পোনপ্ৰথমে চাহ খেতিৰ আৰম্ভণি হৈছিল ঠিক আছে তাৰপিছত চোৱা খদ তোমালোকক সুধিছে চিংফু লোক চাইকো কিছ নামছে জান্তে ঠে ঠিক আছে অৰ্থাৎ চিংফু লোকসকলে চাহ কি নামেৰে জানিছিল তোমালোকে ইয়াৰ উত্তৰত লিখিবা চিংফুলোক ছাইকো ফিনাপ অথবা ফালাপ নামছে জান্তে থে কি নামেৰে ফিনাপ নামেৰে বা ফালাপ নামেৰে ঠিক আছে তাৰপিছত চোৱা তাৰপিছত তোমালোকক গঢ সুধিছে অসমে ছাই কি খোজ চবচে পেহলে কৃষ্ণে কি অসমত ছাৰ খোজ পোনপ্ৰথমে কোনে কৰিছিল অৰ্থাৎ অসমত পোনপ্ৰথমে কোনে চাহ আৱিষ্কাৰ কৰিছিল তোমালোকে ইয়াৰ উত্তৰত লিখিবা অসমে চাহ কি খোজ চবচে পেহলে ৰবাৰ্ট ব্ৰুচনে কি কোনে কৰিছিল অসমত পোনপ্ৰথমে ছাৰ আৱিষ্কাৰ ৰবাৰ্ট ব্ৰুচনে ঠিক আছে ৰবাৰ্ট ব্ৰুচ এজন ইংৰাজ আছিল তাৰপিছত গড চোৱা তোমালোকক গধ সুধিছে অসমকৈ প্ৰথম ছাই কৃষক কণ ঠে অৰ্থাৎ অসমৰ প্ৰথম চাহ খেতিয়ক কোন আছিল তোমালোকে ইয়াৰ উত্তৰত লিখিবা অসমকৈ প্ৰথম চাই কৃষক মণিৰাম দেৱান ঠে অৰ্থাৎ মণিৰাম দেৱান অসমৰ প্ৰথমজন চাহ খেতিয়ক আছিল ঠিক আছে তাৰপিছত চোৱা তাৰপিছত তোমালোকক দুই নম্বৰত দিছে ৰেখা খিচকাৰ মিলাও তোমালোকক আস্থানী মিলাবলৈ দিছে ঠিক আছে মই তোমালোকৰ কাৰণে ধুনীয়াকৈ মিলাই আনিছোঁ চোৱা ক'ত আছে উচল পৰ্ণা উচল পৰ্ণা মানে কুদপৰ্ণা ঠিক আছে অৰ্থাৎ একেবাৰে জঁপিয়াই পৰা নেক্সট সৎ আছে শ্ৰীগণেশ কৰ্ণা শ্ৰীগণেশ কৰ্ণা মানে আৰম্ভ কৰ্ণা ঠিক আছে অৰ্থাৎ আৰম্ভ কৰা নেক্সট আছে হাত বতানা হাত বতানা মানে মদত কৰ্ণা তাৰমানে সহায় কৰা ঠিক আছে তাৰপিছত চোৱা তাৰপিছত আছে খৌ জানা খৌ জানা মানে মগ্ন হৈ জানা ঠিক আছে অৰ্থাৎ একেবাৰে মুস্কুল হৈ যোৱা বা জ্ঞানমগ্ন হৈ যোৱা বুজিছা তাৰমানে আত্মহাৰা হৈ যোৱা আৰু তাৰপিছত চোৱা তাৰপিছত তোমালোকক সংক্ষেপ মিলাক তোমালোকক চমুকৈ লিখিবলৈ দিছে এইকেইটা দুই মাৰ্কৰ কুৱেশ্যন হয় ঠিক আছে চোৱা কোৱাত আছে হৰি হৰি পিউছে বন্তি হে ঠিক আছে অৰ্থাৎ সেউজীয়া পাতৰ পৰা চাহ কেনেকৈ তৈয়াৰ কৰা হয় ত' এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো পৰীক্ষাত অহাৰ বহুত চান্স আছে ঠিক আছে ত' তোমালোকে ইয়াৰ উত্তৰত লিখিবা হৰি হৰি কোমল পতিওকো পেহলে বগিচে তৌৰাজাত আহে ঠিক আছে অৰ্থাৎ সেউজীয়া পাতবোৰ প্ৰথমতে বাগিচাৰ পৰা ছিঙা হয় ঠিক আছে সেউজীয়া যিবিলাক কোমল পাত আছে সেই পাতবিলাক প্ৰথমতে বাগিচাৰ পৰা কি কৰা হয় ছিঙা হয় উচকে বাট পটুকো চি টি চি মচিন পদ দিয়া যাতাহে আৰু তাৰপিছত সেই পাতবিলাকক চি টি চি মেচিনত দিয়া হয় ঠিক আছে যিছে চাই পট্টি তৈয়াৰ ক্ষতিহে ঠিক আছে আৰু তাৰ পৰা চাহপাত প্ৰস্তুত হৈ যায় বুজিছা অৰ্থাৎ প্ৰথমতে বাগিচাৰ পৰা কোমল পাতবিলাক ছিঙা হয় তাৰপিছত সেই পাতবিলাকক চি টি চি মেচিনত দিয়া হয় আৰু চি টি চি মেচিনতেই চাহপাত তৈয়াৰ হৈ যায় বুজিছা একেবাৰে সহজ প্ৰচেছ হয়নে একেবাৰে সহজ নহয় একচুৱেলি ইয়াত মানে উত্তৰটো একেবাৰে সহজ হয় ঠিক আছে তাৰপিছত চোৱা তাৰপিছত আছে লোক চাই কিয় পিটেহে অৰ্থাৎ মানুহে কিয় চাহ খায় এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকে ইয়াৰ উত্তৰটো এইদৰে লিখিবা লোক চাই ইছলিয়ে পিটেহে তাকে শৰীৰ এবাৰ মনকো তাজগী মিলে ঠিক আছে অৰ্থাৎ মানুহে এইকাৰণেই চাহ খায় যাতে মানুহৰ শৰীৰ আৰু মন সতেজ হৈ থাকে নেক্সট আছে চাহকীয়া চেৱন কাৰণেছে আলচিপন খতম হৈ যাত আহে অৰ্থাৎ চাহ খোৱাৰ ফলত এলাহ নাইকিয়া হয় নেক্সট চোৱা নেক্সট আছে গ গোমালোকক দিছে পিনে কে চাহ কেছে তৈয়াৰ কি জাতিহে অৰ্থাৎ খাবৰ কাৰণে চাহ কেনেকৈ তৈয়াৰ কৰা হয় ত' তোমালোকে চাহ তৈয়াৰ কৰা নিশ্চয় দেখিছা যিহেতু তোমালোক ক্লাছ ছেভেনত পঢ়ি আছা তোমালোকৰ বয়স আই থিংক বাৰ প্লাছ হ'ল হয়নে গতিকে তোমালোকে চাহ বনোৱা নিশ্চয় দেখিছা তোমালোকে উত্তৰটো এইদৰে লিখিবা পিনে কেলে চাহ তৈয়াৰ কেনেকে লি পেহলে পানীকো উবালা জাত আহে অৰ্থাৎ চাহ বনাবৰ কাৰণে প্ৰথমে পানী উতলোৱা হয় উবালতে হৈ পানী পৰ চাইকে পট্টি অ চিনি মিলা জাতাহেই আৰু ফিৰ থোৰা উবালা জাতাহে ইচকে বাদ চাই তৈয়াৰ হোৱা জাতিহে ঠিক আছে উতলি থকা পানীত অলপ চাহপাত দিয়া হয় আৰু অলপ চেনি দিয়া হয় আৰু অলপ নিমখ দিয়া হয় তাৰপিছত আৰু অলপ উতলিবলৈ দিয়া হয় তাৰপিছত চাহ তৈয়াৰ হৈ যায় আৰু যোনে যোনে গাখীৰ দি খায় গাখীৰো দিয়ে উতলি থকা চাহ বা গাখীৰ চাহ নমোৱাৰ পিছত দিলেও হয় ঠিক আছে তোমালোকে এইদৰে লিখি ল'বা ধুনীয়াকৈ একেবাৰে বুজো হয় উত্তৰটো হয়নে তাৰপিছত চোৱা তাৰপিছত গড তোমালোকক দিছে ভাৰতবৰ্ষকে কিন কিন ৰাজ্যমে চাইকে বগিছে সেই অৰ্থাৎ ভাৰতৰ কোন কোন ৰাজ্যত চাহ বাগিচা আছে উত্তৰত লিখিবা ভাৰতবৰ্ষকে অসম পশ্চিমবংগাল তামিলনাডু কেৰেলা আদি ৰাজ্যমে চাইকে বগিছেহে অৰ্থাৎ ভাৰতৰ অসম পশ্চিমবংগ তামিলনাডু কেৰেলা আদি ৰাজ্যত চাহ বাগিচা আছে সহজেই হয় একেবাৰে হয়নে তাৰপিছত চোৱা তাৰপিছত তোমালোকক দিছে পাট কে আচপাছ পাট কে আচপাছৰ এক নম্বৰত আছে চাহ বগিচে কে লোগোমে কণ কণ চি জাতীয়া জনজাতীয় সেই কোন কি ভাষাই কিয় কিয় হে ইস্পদ সামূহিক ৰূপছে কক্সা আমি চৰ্চা কৰোঁ ঠিক আছে ছাত্ৰ ছাত্ৰীসকল এইটো পৰীক্ষাত নাহে পৰীক্ষাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট নহয় ঠিক আছে পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা চাবলৈ গ'লে এইটো ইমান ইম্পৰ্টেণ্ট নহয় আৰু বাকী তোমালোকে শিক্ষকৰ সহায় লৈ এই কুৱেশ্যনটিৰ আনচাৰ কৰিবলৈ চেষ্টা কৰিবা যাতে তোমালোকৰ নলেজ বৃদ্ধি হয় ঠিক আছে ব'লা নেক্সট কি আছে চাও নেক্সট আছে ঝুমুৰ নৃত্যকে ছাত গাই জানে ৱালে কেই গীতহে ঠিক আছে ঝুমুৰ নৃত্যৰ সৈতে গোৱা বহুতো গীত আছে উন্মেষে পাঁচ গীতো কা সংগ্ৰহকাৰকে মিলকাৰ গাও আৰু তাৰ ভিতৰত তোমালোকক তাৰ পৰা তোমালোকক মানে পাঁচটা গীত সংগ্ৰহ কৰি মিলিজুলি গাবলৈ দিছে এইটো কিন্তু পৰীক্ষাত নাহে ঠিক আছে পৰীক্ষা এখন ইম্পৰ্টেণ্ট নহয় বাট তোমালোকে ঝুমুৰ নৃত্যৰ সৈতে গোৱা পাঁচটা গীত সংগ্ৰহ কৰি মিলিজুলি গাবলৈ চেষ্টা কৰিবা ঠিক আছে নেক্সট আছে তিনি তিনিটো আছে লণ্ডন অলিম্পিক মে' অচম কি চাই কো মিলনে ৱালে মেহত পথ ৱাপে চৰ্চা কৰোঁ ঠিক আছে ত' এইটো কিন্তু পৰীক্ষাৰ কাৰণে সিমান ইম্পৰ্টেণ্ট নহয় বাট তোমালোকে নিজে নিজে চেষ্টা কৰিবা ঠিক আছে আৰু শিক্ষকৰ সহায় ল'বা শিক্ষকটো আছেই তোমালোকৰ স্কুলত হয়নে শিক্ষকৰ সহায় লৈ চৰ্চা কৰিবলৈ অৰ্থাৎ আলোচনা কৰিবলৈ চেষ্টা কৰিবা তাৰপিছত আছে যোগ্যতা বিস্তাৰ ঠিক আছে তো এক নম্বৰৰ ক'ত চোৱা ছাই অসম কি এক ভেচানহে চাহ হৈছে অসমৰ এটা পৰিচয় বিচয়পৰ এক লেখ প্ৰস্তুত কৰক এই বিষয়টোৰ ওপৰত তোমালোকক এটা লেখা প্ৰস্তুত কৰিবলৈ দিছে ঠিক আছে তো তোমালোকে উত্তৰটো এৰি লিখিবা অসম অগ্নি অনুঠি প্ৰাকৃতিক সুন্দৰতা আৰু সাংস্কৃতিক দৰহৰ কে প্ৰচিদ্ধ সেই ঠিক আছে অসম নিজৰ প্ৰাকৃতিক সৌন্দৰ্য আৰু সাংস্কৃতিক ঐতিহ্যৰ বাবে বিখ্যাত লেকিন অসম কি চবচে মেহেত্বপূৰ্ণ পেচান উচকি চাইহে লেকিন বা কিন্তু অসমৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পৰিচয় হ'ল ইয়াৰ চাহ ঠিক আছে কাৰণ বিশ্বৰ ভিতৰত আটাইতকৈ বেছি চাহ অসমতেই হেৰি কৰা হয় উৎপাদন কৰা হয় ঠিক আছে অসম কি চাই কি পুৰী দুনিয়ামে এক বিশেষ পেচান আৰু প্ৰতিষ্ঠাহে ঠিক আছে অসমৰ চাহৰ গোটেই বিশ্বৰ ভিতৰত এটা বিশেষ পৰিচয় আৰু সুনাম আছে নেক্সট আছে অসম কি চাহ কেৱল এক পেয় নহি অৰ্থাৎ অসমৰ চাহ কেৱল এক প্ৰকাৰৰ ড্ৰিংক নহয় পনীয় নহয় বলকি অসম কি সমৃদ্ধ বিৰাচত ইতিহাস আৰু সংস্কৃতিকা প্ৰতীকহে ঠিক আছে বৰঞ্চ অসমৰ চহকী ঐতিহ্য ইতিহাস আৰু সংস্কৃতিৰ প্ৰতীক হৈছে অসমৰ চাহ ঠিক আছে ত' লিখি ল'ব মই তোমালোকৰ কাৰণে একেবাৰে চমুকৈ লিখি আনিছোঁ মানে নেক্সট চোৱা কি আছে নেক্সট আছে খত আছে অসম চেই চাহকীয়া নিৰ্যাত কিয় জাতাহে নিৰ্যাত মানে ৰপ্তানি ঠিক আছে असम से चाय का निर्यात किया जाता है अर्थात तो अहमर सा रफ्तानी करा है इसके अलावा असम से और कई चीज़ों का निर्यात किया जाता है ठीक है से? साखर बाहरों पर और बेलेग वस्तु रफ्तानी करा है इनमें से किन्हीं तीन चीज़ों के नाम का उल्लेख करते हुए उनके बारे में संक्षेप में लिखो ठीक है से ত' অসমৰ পৰা যে বেলেগ বেলেগ বস্তু বাহিৰলৈ ৰপ্তানি কৰা হয় সেইবিলাকৰ ভিতৰত তিনিটা বস্তুৰ নাম উল্লেখ কৰি সেই তিনিটা বস্তুৰ বিষয়ে তোমালোকক অলপ অলপ লিখিবলৈ দিছে ঠিক আছে তো তোমালোকে উত্তৰটো এদৰে লিখিবা মই তোমালোকৰ কাৰণে একেবাৰে চমুকৈ লিখি আনিছোঁ ইয়াতকৈ যদি আৰু চমুকৈ লিখিবলৈ যোৱা ন তেনেহ'লে মানে উত্তৰটো আৰু উত্তৰ হৈ নাথাকে তাৰমানে তোমালোকে সম্পূৰ্ণ নাম্বাৰ নাপাবা চাইকে ওলাবা অচামকৈ অন্য উৎপাদুকাভি নিৰ্যাতকাৰ্তাহে ইনমেচেপ প্ৰমুখ টিন উৎপাদম বাছ আৰু পেট্ৰলিয়াম ঠিক আছে তাৰমানে অসমৰ পৰা চাহৰ বাহিৰেও বেলেগ বেলেগ বস্তু ৰপ্তানি কৰা হয় আৰু সেই বেলেগ বেলেগ বস্তুবিলাকৰ ভিতৰত মই এই তিনিটা বস্তুক লৈছোঁ ৰেচম বাঁহ আৰু পেট্ৰলিয়াম ঠিক আছে ত' তোমালোকে ৰেচমৰ বিষয়টো লিখিবা অচমকা মুগা ৰেচম বিশ্ব প্ৰচিদ্ধ হয় असम में प्रमुख मुगा एरी और पेट रेशम की किस्में पाई जाती है रेशम उत्पादन असम की ग्रामीण अर्थव्यवस्था का एक महत्वपूर्ण अंग है और इसे बड़े पैमाने पर निर्यात किया जाता है ठीक है छात्र छात्रियोंकल यही तुम लोग दुनिया कोई प्रश्न उत्तर लिखी लबा तार से भाष. বাঘৰ বিষয়েটো তোমালোকে জানাই ন অসম বাছ উৎপাদন কে প্ৰচিদ্ধ হয় তাৰমানে অসমতো প্ৰচুৰ পৰিমাণে বাছ উৎপাদন হয় বাছকা উপয়োগ নিৰ্মাণ সামগ্ৰী হস্তশিল্প ফৰ্নিচৰ আৰু পেপাৰ উদ্যোগমে কিয় যাতে হয় অসমকৈ বাছ বনে উৎপাদ মাংগ আন্তৰাষ্ট্ৰীয় বাজাৰ মে বিহে ঠিক আছে এইদৰে তোমালোকে ধুনীয়াকৈ লিখিবা একেবাৰে সহজ হয় চোৱা নেক্সট আছে পেট্ৰলিয়াম পেট্ৰলিয়ামৰ বিষয়ে ইয়াত অলপ মই লিখিছোঁ তো তোমালোকে লিখিবা এইদৰে অসম তেল আৰু প্ৰাকৃতিক গেছকে সমৃদ্ধ ভণ্ডাৰ পাই যাতেহে ভাৰতক পেহলা তেল कुआ जिसे 1867 में डिगबॉय में खोदा गया था असम में स्थित है ठीक है से ज ढनिया को लिखीबा बेसी लिखा ना जेते तुम तो लोग को कोई दनो ओखुबिदा न हो ठीक है तार पिस गदसो तुम लोग को गद दी सेम के अलावा चाय बगीसु में और क्या-क्या तुहार माने जाते हैं बताओ अर्थात तुम लोग क्या हो झुमुर बाहिरे साथ साथ की की बा बगिशा आन की उत्सव पालन कराए कवा तुम लोग लिखी वा असम के चाय बगानों में ज़ुमुर के अलावा बिहू दुर्गा पूजा और कर्म पूजा जैसे कई त्यौहार मनाए जाते हैं ये त्यौहार चाय बागान श्रमिकों की सांस्कृतिक विविधता और समृद्धि को दर्शाते তে সেই ঠিক আছে এইদৰে লিখি ল'বা তোমালোকে তাৰপিছত চোৱা তাৰপিছত তোমালোকক দুই নম্বৰত দিয়া হৈছে শুষ্কাৰ লিখ তোমালোকক ভাবি পিনে লিখিবলৈ দিছে চোৱা প্ৰথমে আছে আগৰ ডুব নহও তোক কিয় হ'বা যদি ছানলাইট নোহোৱা হৈ যায় বা যদি সূৰ্যৰ পোষৰ নোহোৱা হৈ যায় তেনেহ'লে কি হ'ব সূৰ্যৰ পোষৰ যদি নোহোৱা হৈ যায় পৃথিৱীৰ পৰা তেনেহ'লে যিবিলাক উদ্ভিদ আছে এইবিলাক আলু সংশ্লেষণ প্ৰক্ৰিয়াৰে নিজে নিজৰ খাদ্য তৈয়াৰ কৰিব নোৱাৰিব যাৰ ফলস্বৰূপে উদ্ভিদবিলাক মৰি যাব ঠিক আছে উদ্ভিদবিলাক যদি নোহোৱা হৈ যায় তেনেহ'লে তৃণভুজি প্ৰাণীবিলাক জীয়াই থাকিব নোৱাৰিব তৃণভূজি প্ৰাণীবিলাক জীয়াই নাথাকিলে মাংসভুজি প্ৰাণীবিলাক জীয়াই থাকিব নোৱাৰিব মাংসভুজি প্ৰাণী আৰু ত্ৰিনভুজি প্ৰাণীবিলাক জীয়াই নাথাকিলে আমি মানুহবোৰ জীয়াই থাকিব নোৱাৰিম হয়নে কাৰণ আমি মানুহবোৰ হৈছোঁ সৰ্বভুজি প্ৰাণী হয়নে আৰু মানে আমি কি খাওঁ আমি ত্ৰিনভুজি প্ৰাণী খাওঁ আৰু মাংসভুজি প্ৰাণী খাওঁ হয়নে এই ত্ৰিনভুজি প্ৰাণী আৰু মাংসভুজি প্ৰাণী যদি নাথাকে তেনেহ'লে আমি জীয়াই থাকিব পাৰিমনে নোৱাৰিম অৰ্থাৎ সূৰ্যৰ প্ৰসৰ নোহোৱা হ'লে আমি পৃথিৱীত জীয়াই থাকিব নোৱাৰিম কোনো জীৱই জীয়াই থাকিব নোৱাৰিব ঠিক আছে গতিকে তোমালোক গুৰুত্ব দি লিখিবা ডুব হমাৰে জীৱ আৰু পৃথিৱীকে পৰ্যাৱৰণকে লি অত্যন্ত মাহতপূৰ্ণ হয় যদি ডুব নহয় কেই গম্ভীৰ পৰিণাম হ' চকে হে জ প্ৰকাশকী কমি পদো কা বিকাশ ৰূপ জানা তাপমানে গিৰাৱট বায়ুমণ্ডলীয় প্ৰভাৱ আদি ঠিক আছে এইদৰে ধুনীয়াকৈ তোমালোকে লিখি ল'বা তাৰপিছত চোৱা তাৰপিছত তোমালোকক দিছে আগৰ হোৱা নহটো কিয় হ'গা যদি বায়ু নোহোৱা হৈ যায় বা যদি বায়ু নাথাকে তেনেহ'লে কি হ'ব ঠিক আছে তো বায়ুত থাকে কাৰ্বন ডাই অক্সাইড গেছ অক্সিজেন গেছ আৰু বিভিন্ন ধৰণৰ গেছ থাকে বাট অক্সিজেন গেছ আৰু কাৰ্বন ডাই অক্সাইড গেছ আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় হয়নে কাৰণ আমি উশাহত অক্সিজেন গেছ শুহি লওঁ আৰু কাৰ্বন ডাই অক্সাইড গেছ এৰি দিওঁ হয়নে ত' চোৱা আমি যে উশাহত অক্সিজেন গেছ লওঁ যদি বায়ু নাথাকে তেনেহ'লে আমি উশাহত অক্সিজেন গেছ ল'ব পাৰিমনে নোৱাৰিম হয়নে গতিকে যদি বায়ু নোহোৱা হৈ যায় তেনেহ'লে পৃথিৱীত কোনো জীৱই জীয়াই থাকিব নোৱাৰিব সেয়া লাগিলে উদ্ভিদেই হওক লাগিলে প্ৰাণীয়েই হওক ঠিক আছে যদি হেৰি কি বুলি কয় এইটো অক্সিজেন গেছ নোহোৱা হৈ গ'লে কোনো প্ৰাণীয়ে জীয়াই থাকিব নোৱাৰিব আৰু যদি কাৰ্বন ডাই অক্সাইড গেছ নোহোৱা হৈ যায় তেনেহ'লে কোনো উদ্ভিদ জীয়াই থাকিব নোৱাৰিব ঠিক আছে মুঠৰ ওপৰত বায়ু নহ'লে কোনো জীৱই পৃথিৱীত জীয়াই থাকিব নোৱাৰিব গতিকে তোমালোকে উত্তৰত লিখিবা সবাকে বিনা পৃথিৱীৰ ওপৰত জীৱন কি কল্পনা কৰা অসম্ভৱেই তাৰপিছত চোৱা তিনি নম্বৰত আছে অগৰ পানী নহ'ব তোক কিয় হ'বা পানী নোহোৱা হ'লে কি হ'ব উঠৰত লিখিবা पानी के बिना पृथ्वी पर जीवन की कल्पना असंभव है पानी जीवन के लिए आधारभूत तत्व है और इसके बिना जीवित प्राणियों पर्यावरण और मानव समाज का अस्तित्व खतरे में पड़ जाएगा बुझीसा ये दुनिया को मल लिखी लगा নেক্সট আছে চাৰি চাৰিট আছে অগৰ পেৰ পদে ন হো তো কিয়া হ'ব যদি গছ গছনি নোহোৱা হয় তেনেহ'লে কি হ'ব গছ গছনি নোহোৱালৈ বহুত অসুবিধা হ'ব হয়নে কাৰণ গছ গছনিবিলাকে আমাক অক্সিজেন গেছ দিয়ে আৰু আমি নিহাৰত এটা কাৰ্বন ডাই অক্সাইড গেছ শুহি লয় হয়নে অৰ্থাৎ বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড গেছ আৰু অক্সিজেন গেছ বেলেঞ্চ কৰি ৰাখে কোনে গছ গছনিবিলাকে হয়নে আৰু গছ গছনিবিলাক তৃণভূজী প্ৰাণীৰ খাদ্য হয় যদি গছ গছনিবিলাক নাথাকে তৃণভূজী প্ৰাণীবিলাক কি খাব হয়নে আৰু তৃণভূজি প্ৰাণীবিলাক যদি গছ গছনি খাব নোৱাৰে তেনেহ'লে মাংসভোজি প্ৰাণীৰ খাদ্য নোহোৱা হৈ যাব ঠিক আছে তৃণভূজি প্ৰাণী আৰু মাংসভোজি প্ৰাণী নথকা হ'লে আমি মানুহবোৰে কি খাম সেইকাৰণে গছ গছনিবিলাক আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে গতিকে তোমালোকে গছ গছনি ৰোপণ কৰিবা আজিকালি আমাৰ পৃথিৱীত গৰম বহুত বাঢ়ি আছে হয়নে গতিকে তোমালোকে গৰম কমাবৰ কাৰণে গছ গছনি ৰোপণ কৰিবা আৰু সেইবোৰৰ যত্ন কৰিবা तो तुम लोग उत्तर लिखी पेड़ पौधे के बिना पृथ्वी पर जीवन की कल्पना असंभव है वे न केवल ऑक्सीजन प्रदान करता है बल्कि पर्यावरणीय संतुलन खाद्य श्रृंखला चलचक्र और जैव विविधता को बनाए रखने में भी महत्वपूर्ण भूमिका निभाते हैं ठीक है लिखी ला तुम लोग তাৰপিছত আছে তিনি তিনি তোমালোকক দিছে টিপ্পনীয়া লিখোঁ অৰ্থাৎ তোমালোকক চমুটোকা লিখিবলৈ দিছে তোমালোকক ঝুমুৰ বিহু আৰু বাগৰুম্বা এই তিনিটোৰ ওপৰত চমুটোকা লিখিবলৈ দিছে প্ৰথমে আছে ঝুমুৰ ঝুমুৰ ওপৰত তোমালোকে এইদৰে চমটোকাটো লিখিবা ঝুমুৰ অচমকে চাই বগিচুকে লুগুকা এক সামহিক নৃত্য সেই ইজ নৃত্যকে জৰিয়ে वे लोग विभिन्न अवसरों पर सामूहिक रूप से खुशियाँ मनाते हैं यह नृत्य युवा लड़कियों और लड़कों द्वारा किए जाने वाला सामूहिक नृत्य है इस नृत्य के दौरान वे अपने पारंपरिक कपड़े और पारंपरिक संगीत वैद्यन्तों के साथ प्रदर्शन करते हैं ठीक है ये तो तुम लोग झुमुरर विषय लिखवा नेक्स्ट নেক্সট আছে বিহু বিহুৰ বিষয়টো তোমালোক সকলোৱে জানা ন বিহু হৈছে অসমৰ জাতীয় উৎসৱ গতিকে তোমালোকে বিহুৰ বিষয়ে এইদৰে লিখিবা বিহু অসম ৰাজ্যকাৰ চবচে মেহত্বপূৰ্ণ আৰু প্ৰসিদ্ধ তুহাৰহে ইয় তুহাৰ তিনি প্ৰকাৰকৈ সোতাহে ৰঙালী বিহু কঙালী বিহু আৰু ভোগালী বিহু বিহুকা তুহাৰ অসম কি সাংস্কৃতিক দৰোহৰ কা মেহেতপূৰ্ণ শিক্ষাহে অ ইছমে নৃত্য সংগীত ভোজন অ সামাজিক উৎসৱো কা বৰা মেহত্বহে ঠিক আছে এইদৰে ধুনীয়াকৈ লিখি ল'বা তোমালোকে বিহুৰ বিষয়ে একেবাৰে চমুকৈ লিখিছোঁ ঠিক আছে নেক্সট আছে গ গত আছে বাঘৰুম্বা ইয়াৰ তলত এই যিটো উকাৰ আছে সেইটো তোমালোকে নিদিবা ঠিক আছে কিতাপত চাই বানানটো লিখি ল'বা बागरुम्बा बोरो जनजाति द्वारा किए जाने वाला लोक नृत्य है यह उत्सव बिसागू के दौरान विशुआ संक्रांति में मनाया जाता है बिसागू गाय पूजा से शुरू होता है और युवा वर्ग अपने माता पिता और बुज़ुर्गों को प्रणाम কৰকে আগে চৰ জোকাতে সেই ঠিক আছে এদৰে তোমালোকে ধুনীয়াকৈ লিখি লবা তাৰপিছত চাৰিদ চোৱা তোমালোকক চাৰিদ দিছে নিম্নলিখিত অৱতৰণ কোপৰ কৰ নিচে দিয়ে গৈয়ে প্ৰশ্ন কা উত্তৰ দৌ তোমালোকক কৈছে তলৰ অংশটো পঢ়া আৰু তলত দিয়া প্ৰশ্নবোৰৰ উত্তৰ দিয়া তলত তোমালোকে কেইটামান প্ৰশ্ন দিছে সেই প্ৰশ্নকেইটাৰ উত্তৰ এইখিনি পঢ়ি এইখিনিৰ পৰা দিব লাগে তো বলাগতে এইখিনিত কি আছে পঢ়ি চাওঁ ভাৰত চৰকাৰ দ্বাৰা মৌৰ কাষ্ট্ৰীয় পক্ষী কি মান্যতা প্ৰদান কিয় জানা ভাৰতীয় সংস্কৃতি এম্পৰাকে অনুকূল হি হে ৰং বিৰংগী এই পক্ষী হমাৰে ৰাষ্ট্ৰীয় জীৱন কি বিবিধতা কেৱা উপয়ুক্ত হীক কি দেখ ভাল পালন পোষণ তথা ই নসলক कायम रखना प्रत्येक भारतीय नागरिक का कर्तव्य है यदि कोई व्यक्ति इस पक्षी के प्रति निर्दयता का व्यवहार करता दिखाई दे तो हर भारतीयों का यह धर्म है कि और उसे ऐसा करने से रुके राष्ट्रीय पक्षी होने के नाते इस पक्षी को

ওপৰত দিয়া এই গদ্যাংশখিনিক এটা উপযুক্ত শিৰোনাম দিবলৈ দিছে অৰ্থাৎ এটা টাইটেল দিবলৈ দিছে গতিকে তোমালোকে এইদৰে টাইটেলটো দিবা মোৰ সমাৰ ৰাষ্ট্ৰীয় জীৱন কাহ আদৰ্শ পক্ষী ঠিক আছে মোৰ সমাৰ ৰাষ্ট্ৰীয় জীৱন কাহ আদৰ্শ পক্ষী এইটো হৈছে টাইটেল বা শিৰোনাম নেক্সট আছে সমাৰ ৰাষ্ট্ৰীয় পক্ষী কিয় আহে আমাৰ ৰাষ্ট্ৰীয় পক্ষী বা ৰাষ্ট্ৰীয় চৰাই কি উত্ত লিখিবা সমাৰা ৰাষ্ট্ৰীয় পক্ষী মোৰ হে ঠিক আছে তাৰপিছত গোৱাত আছে ৰাষ্ট্ৰীয় পক্ষী কেতি ভাৰতীয় নাগৰিক কা কিয়া কৰ্তব্য হে ঠিক আছে ৰাষ্ট্ৰীয় পক্ষীৰ প্ৰতি ভাৰতীয় নাগৰিকৰ কি কৰ্তব্য উত্তৰ লিখিবা ৰাষ্ট্ৰীয় পক্ষী কি দেখভাল পালন পোষণ তথা ইছকী নচলকো কায়ম ৰখনা প্ৰত্যেক ভাৰতীয় নাগৰিক কাৰ্তব্য হে ठीक है नेक्स्ट सुहा की आक्स्ट गो, हर भारतीय का क्या धर्म है यार टोट लिखी हर भारतीय का धर्म है कि अह अपने राष्ट्रीय पक्षी को सम्मान दे उसकी सुरक्षा का प्रयास करे और निर्दयता से इसकी देखभाल करे दार लिखे ओके तार तारे ভাষা উদ্যন ঠিক আছে ভাষা উদ্যানৰ এক নম্বৰত আছে অৰ্থাৎ মানে এইবিলাক ব্যাকৰণ সম্বন্ধীয় এক্টিভিটি হয় ত' এক নম্বৰত দিছে অনেক শব্দকে লৈ এক শব্দ লিখোঁ অৰ্থাৎ তোমালোকক এটা শব্দত প্ৰকাশ কৰিবলৈ দিছে য'ত খেতি মে কাম কৰ্তা আহে কিষাণ খেতিত কাম কৰাজনক কি বুলি কোৱা হয় কিষাণ নেক্সট আছে ৰাহ কা সংগম স্থল ঠিক আছে চাৰিটা ৰাস্তাৰ সংগমস্থলক কি বুলি কোৱা হয় চৌৰাহা বুলি কোৱা হয় আমি অসমীয়াত কি বুলি কওঁ চাৰিআলি কওঁ হয়নে ত' তোমালোকে লিখিবা চৌৰাহা অসমীয়াত যদি সোধে চাৰিটা ৰাস্তাৰ সংগমস্থল তেতিয়া তোমালোকে লিখিবা চাৰিআলি হিন্দীত হ'লে চৌৰাহা ঠিক আছে নেক্সট আছে তিনি তিনি আছে যিছে দেখা ন যা চাগে যাক দেখা নাযায় অদৃশ্য নেক্সট আছে যিছে পিয়া যা চাগে পেয় ঠিক আছে অৰ্থাৎ পনীয় নেক্সট আছে দুই দুই নম্বৰত তোমালোকক হেৰি সংজ্ঞাৰ বিষয়ে দিছে ঠিক আছে সংজ্ঞা মানে হৈছে নাওন অৰ্থাৎ বিশিষ্ট পথ আও জানে যি শব্দছে কিছু জাতি ব্যক্তি স্থান বস্তু ঔৰ গুণ আদিকে নাম কা বোধ হতাহে উছে সংজ্ঞা কাহে হে ঠিক আছে যি শব্দৰ দ্বাৰা কোনো জাতি ব্যক্তি স্থান বস্তু গুণ এইবিলাকৰ ধাৰণা জন্মে সেই শব্দবিলাকেই হৈছে সংজ্ঞা ঠিক আছে অসমীয়াত ক'বলৈ গ'লে বিশেষ চপদ ঠিক আছে আৰু ইংলিছত হ'লে নাওন অৰ্থাৎ সৰল ভাষাত ক'বলৈ গ'লে নাম বুজোৱা শব্দবোৰে হৈছে নাওন ঠিক আছে যেনেকৈ নেকি যিকোনো মানুহৰ নাম হিমন্ত বিশ্ব শৰ্মা নৰেন্দ্ৰ মোদী ৰাহুল গান্ধী ঠিক আছে যিকোনো জেগাৰ নাম ভাৰত পাকিস্তান বাংলাদেশ অসম নগাওঁ অৰুণাচল প্ৰদেশ ঠিক আছে যিকোনো বস্তুৰ নাম যেনেকৈ নেকি পৃথিৱী আকাশ পাতল এই সকলোবিলাক হৈছে নাওন অৰ্থাৎ সংজ্ঞা ঠিক আছে নেক্সট চোৱা কি আছে ইস্কে মূলতঃ তিন বেদহী আৰু এই সংজ্ঞাৰ বা বিশিষ্ট পদত তিনিটা ভাগ আছে ভাগকেইটা কি কি व्यक्तिवाचक संज्ञा जातिवाचक संज्ञा और भाववाचक संज्ञा ठीक है तुम लोग भागक मन रखा दिबा चुआ कत तुम लोग व्यक्तिवाचक संज्ञार विषय दी व्यक्तिवाचक संज्ञा बुल बुझाए ठीक है तो चुआ जिस संज्ञा शब्द से किसी विशेष व्यक्ति स्थान अथवा प्राणी का बोध होता है उसे व्यक्तिवाचक संज्ञा कहते हैं जैसे डॉक्टर राजेंद्र प्रसाद যি ভাৰতকৈ প্ৰথম ৰাষ্ট্ৰপতিথি তেজপুৰ প্ৰসিদ্ধ চেহেৰ সেই তাৰমানে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ বুলি ক'লে আমি এজন ব্যক্তিক চিনি পাওঁ হয়নে আমাৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ কথাই আমাৰ মূৰলৈ আহে হয়নে অৰ্থাৎ কিবা এটা পাৰ্টিকুলাৰ বস্তু যেতিয়া বুজায় বা কোনো এটা নিৰ্দিষ্ট ব্যক্তিক বা কোনো এটা নিৰ্দিষ্ট ঠাইক যেতিয়া বুজাব কোনো এটা শব্দই সেইটোৱেই হ'ব কি সেইটোৱেই হ'ব জাতি চৰি ব্যক্তিবাচক সংজ্ঞা ঠিক আছে যেনেকৈ নেকি নৰেন্দ্ৰ মোদী বুলি ক'লে আমি এজন ব্যক্তিকে চিনি পাওঁ শংকৰদেৱ বুলি ক'লে আমি এজন ব্যক্তিকে চিনি পাওঁ এইবোৰ হৈছে কি এইবোৰ হৈছে ব্যক্তিবাচক সংজ্ঞা ঠিক আছে ভাৰত বুলি ক'লে আমি আমাৰ ইণ্ডিয়াকে বুজি পাওঁ হয়নে গতিকে ভাৰত কি হৈছে ভাৰত হৈছে এটা ব্যক্তিবাচক সংজ্ঞা অসম অৰুণাচল প্ৰদেশ মেঘালয় ত্ৰিপুৰা ঠিক আছে কেৰেলা হায়দৰাবাদ এই সকলোবিলাক হৈছে একো একোটা নিৰ্দিষ্ট জেগাৰ নাম নিৰ্দিষ্ট ঠাইৰ নাম আৰু এই সকলোবোৰে হৈছে একো একোটা ব্যক্তিবাচক সংজ্ঞা যিকোনো মানুহৰ নাম যিকোনো জেগাৰ নাম ঠিক আছে মাহৰ নাম বাৰৰ নাম এই সকলোবিলাক হৈছে ব্যক্তিবাচক সংজ্ঞা অ'কে ত' চোৱায়ত কি কৈছে ওপৰকে বাক্যমে ৰেখাংকিত শব্দ কিছি ব্যক্তি স্থান আদিকে নাম কা বোধ কৰাতে হেই অত এই ব্যক্তিবাচক সংজ্ঞা শব্দ হে তুম অপ্নি অ'ৰ চেফ ব্যক্তিবাচক সংজ্ঞাকে অ'ৰ দু উদাহৰণ লিখ তোমালোকক নিজৰ তৰফৰ পৰা বা নিজৰ ফালৰ পৰা দুটা ব্যক্তিবাচক সংজ্ঞা উদাহৰণ দিবলৈ দিছে মই তোমালোকৰ কাৰণে দুটা নহয় চিন্তা লিখি আনিছোঁ ঠিক আছে চোৱা কলকাতা অসম ভাৰত বাংলাদেশ পাকিস্তান অৰুণাচল প্ৰদেশ উত্তানগৰ যি তোমালোকৰ মন যায় যিকোনো জেগাৰ নাম যিকোনো মানুহৰ নাম তোমাৰ নিজৰ নামো লিখি দিব পাৰে ইয়াত বুজিছা বা তোমালোকৰ বন্ধু বান্ধৱীৰ নাম ইয়াত লিখি দিব পাৰা বা তোমালোকৰ শ্ৰেণী শিক্ষকৰ নামো ইয়াত লিখি দিব পাৰা হৈ যাব ন' প্ৰব্লেম তাৰপিছত চোৱা তাৰপিছত আছে খ খ তোমালোকক দিছে জাতিবাচক সংজ্ঞা যি সংজ্ঞা শব্দছে কিছু প্ৰাণী অথবা বস্তু কি জাতি কা বোধ হতাহে উচে জাতিবাচক সংজ্ঞা কেইটেহে যিছে গাই গাজ খাতেহে গুড়া তেজ দুৰ সক্টাহে চোনা কিমতি ধাতুহে কি কৈছিল চোৱা যি সংজ্ঞা শব্দ প্ৰাণী অথবা বস্তু কি জাতি কা বোধতাহে উচিত জাতিবাচক সংজ্ঞা কেহতেহে যি সংজ্ঞা শব্দৰ দ্বাৰা ঠিক আছে যি সংজ্ঞা শব্দৰ দ্বাৰা কোনো বস্তুৰ বা প্ৰাণীৰ গোটেই জাতিটোৰ ধাৰণা পোৱা যায় ঠিক আছে সেই শব্দটোৱেই হ'ব জাতিবাচক সংজ্ঞা ঠিক আছে উদাহৰণস্বৰূপে গাই গাজ খাটিহী ঠিক আছে গাই গৰুৱে গা খায় গাই গৰুৱে গা খায় বুলি কোৱাৰ লগে লগে সকলো গাই গৰু ইয়াত সোমাই পৰিছে হয়নে গাই গৰুৰ গোটেই জাতিটোক বুজাইছে অৰ্থাৎ ইয়াত এটা গাই গৰুক বুজোৱা নাই তোমাৰ ঘৰত থকা গাই গৰু বা আমাৰ ঘৰত থকা গাই গৰুটোক ইয়াত বুজোৱা নাই ইয়াত সকলো গাই গৰুক বুজাইছে অৰ্থাৎ এই গাই শব্দটোৱে মানে গাই গৰুৰ মানে গোটেই জাতিটোক ইনক্লুড কৰি পেলাইছে হয়নে গতিকে এইটো কি হ'ব এইটো এটা হেৰি হয় জাতিবাচক সংজ্ঞা হয় ঠিক আছে এইটো এটা প্ৰাণীৰ নাম হয় বাট এই যিটো নাম ন এই নামটোৱে গোটেই জাতিটোক ইনক্লুড কৰি পেলাইছে গতিকে এইটো কি হ'ব এইটো জাতিবাচক সংজ্ঞা হ'ব নেক্সট হোৱা গুড়া তেজ দপ্তাহে ঠিক আছে অৰ্থাৎ গুড়াই বেগাই ধৰিব পাৰে ইয়াত গুড়া শব্দটোৱে সকলো গুড়াক বুজাইছে হয়নে এটা নিৰ্দিষ্ট গুড়াক বুজোৱা নাই গতিকে এটা নিৰ্দিষ্ট গুড়াক যদি বুজালেহেঁতেন তেনেহ'লে হেৰি ব্যক্তিবাচক সংজ্ঞা হ'লেহেঁতেন বাট এটা গুড়াক বুজোৱা নাই গুড়া গোটেই জাতিটোক বুজাইছে গতিকে কি হ'ব এইটো জাতিবাচক সংজ্ঞা হ'ব নেক্সট আছে সোণা কিমতি দাঁতুে সোণ মূল্যৱান দাঁতো ইয়াত পৃথিৱীত এক্সিষ্ট কৰা সকলো সোণে সোণক বুজাইছে এই সোণটোৱে ঠিক আছে গতিকে এইটো এটা জাতিক বুজাইছে গতিকে এইটো কি হ'ব এইটো জাতিবাচক সংজ্ঞা হ'ব বুজিছা আৰু যেনেকৈ নেকি মাহ আমি মাহ বুলি ক'লে এইটো কি হ'ব এইটো এটা জাতিবাচক সংজ্ঞা হৈ যাব বাট মাহত যেনেকৈ নেকি জানুৱাৰী আছে ফেব্ৰুৱাৰী আছে মাৰ্চ আছে সেইবিলাক কি হ'ব সেইবিলাক একো একোটা নিৰ্দিষ্ট মাহ হয় হয়নে গতিকে সেইবিলাক ব্যক্তিবাচক হ'ব বাট মাহ বুলি ক'লে ঠিক আছে মই অসমীয়াতেই লিখি আছোঁ মাহ বুলি ক'লে কি হৈ যাব মাহ বুলি ক'লে এইটো ব্যক্তিবাচক চৰি জাতিবাচক संज्ञा हो जाब स्वात की कैसे ऊपर के वाक्य में रेखांकित शब्द किसी प्राणी अथवा वस्तु की जाति का बोध कराते है अतः तो ये जातिवाचक संज्ञा शब्द है अब तुम लोग जातिवाचक संज्ञा के और दो उदाहरण लिखो तुम लोग जातिवाचक संज्ञा दो उदाहरण लिखे मैं तीन टाइम लिखे आनीस बकरी इंसान महीना ठीक है से नेक्स्ट स्वाग कि नेक्स्ट आज भाववाचक संज्ञा जिस संज्ञा शब्द से भाव गुण दशा अथवा कार्यों का बुध होता है उसे बाबचक संज्ञा कहते हैं जैसे सूर्य करना पाप है फूलों में खुशबू होती है नेक्स्ट से नेक्स्ट से तैरना अच्छा व्यायाम है ऊपर के वाक्यों में रेखांकित संज्ञा शब्द बाप गुण दशा अथवा कार्य आदि का बुध कराते हैं अतः तो ये बाबचक संज्ञा शब्द है अब तुम बाबसक संज्ञा के दो उदाहरण प्रस्तुत करो तो तुम तो लोग उदाहरण दूटाइड लिखी मैं तुम तो लोग लिखी तुम तो लोग लिखे हल बदबू खूबसूरती सहस बहादुरी नेक्स्ट परियोजना परियोजना मानने प्रजेक्ट ठीक है फर्स्ट प्रोजेक्ट तो असम के पिधी दस चाय बगीच से चून लो और ये किन জিলুমেহ ষ্টিত সেই ইস্পৰ্ বেয়াৰো প্ৰস্তুত কৰোঁ ত' তোমালোকে উত্তৰ দি প্ৰথমে লিখিবা হালমিৰা টি ষ্ট্ৰীট লখিমপুৰ নেক্সট আছে বৰেন গাজুলি টি ষ্ট্ৰীট লখিমপুৰ তো এতিয়া তোমালোকাৰ পৰা চাইছে লিখি ল'বা ঠিক আছে মই তোমালোকৰ কাৰণে ধুনীয়াকৈ লিখি থৈছোঁ দহটা চাহ বাগিচাৰ নাম লিখিছোঁ আৰু এইবিলাক কোন কোন জিলাত আছে সেইবিলাকৰ নামো লিখিছোঁ তোমালোকে ইয়াৰ পৰা চাই চাই ধুনীয়াকৈ লিখি ল'বা তোমালোকৰ বহীত আৰু এইবিলাক পৰীক্ষাত নাহে কিন্তু ঠিক আছে তথাপিও মই লিখি দিছোঁ তোমালোকে এইবিলাক লিখিবা লিখি পঢ়িবা পঢ়ি তোমালোকৰ জ্ঞান বিধি কৰিবা তাৰপিছত তোমালোকক দুই নম্বৰত দিছে চাই বাগিচে কি হডাৰপৰ নিৰ্মিত কিছি এক অসমীয়া ফিল্মকো জ্ঞান মেৰসকল নিচে দিয়েগৈয়ে তথ্য কি জানকাৰী প্ৰস্তুত কৰোঁ ত' ক'ত আছে ফিল্মকাৰ নাম ফিল্মৰ নামটো লিখিব লাগিব ফিল্মৰ নাম হৈছে এৰা বটৰু চৰু নেক্সট আছে সংগীতকাৰ নাম সংগীতকাৰজনৰ নাম লিখিবলৈ দিছে তোমালোকক তোমালোকে লিখিবা সংগীতকাৰজনৰ নাম কি লিখিবা লতা মংগেশকাৰ নেক্সট আছে নিৰ্দেশককাৰ নাম নিৰ্দেশক মানে হেৰি ডাইৰেক্টৰ ডক্টৰ ভূপেন হাজৰিকা নেক্সট আছে কাহানী কাৰ নাম ডক্টৰ ভূপেন হাজৰিকা এইদৰে তোমালোকে ধুনীয়াকৈ লিখি ল'বা তাৰপিছত তোমালোকক দিছে পাঠমে আয়ে কোচ শব্দকে অৰ্থ জানে পাঠত ব্যৱহাৰ কিছুমান শব্দৰ অৰ্থ এটা তোমালোকক দি দিছে এফালে আছে শব্দ আনফালে আছে অৰ্থ নিৰালা নিৰালা মানে অলগ য' দুৰেছে ভিন্ন হওক তাৰমানে বেলেগতকৈ বেলেগ ঠিক আছে নেক্সট হৈছে পেচান পেহান মানে পৰিচয় নেক্সট হৈছে চৌৰাহা চৌৰাহা মানে চাৰিআলি চাৰ ৰাহ কা চমু নেক্সট আছে रवाना होना रवाना मैने चल देना नेक्स्ट से शुरुआत शुरुआत मैं आरंभ नेक्स्ट से कई कई अनेक बहुत नेक्स्ट से मदद मदद मैने सहायता नेक्स्ट श्री श्रीगणेश होना श्रीगणेश मैं आरंभ होना ठीक से नेक्स्ट से संग्राम संग्राम मैंने युद्ध लड़ाई नेक्स्ट से मशहूर मशहूर मान विख्यात नेक्स्ट ताजगी मानने नयापन ताज़ा नेक्स्ट से बजो बजो माने कारण नेक्स्ट असे आयात करना आयात करना मने दूसरे देश से किसी चीज़ का लाया जाना मने इंपोर्ट करा ठीक से नेक्स्ट आगभग लगभग मने प्राय नेक्स्ट आसे आकरा आक्रम मानने तथ्य ঠিক আছে তই এইদৰে তোমালোকে এইবিলাক পঢ়িবা পঢ়ি মুখস্থ কৰি পেলাবা ত' ছাত্ৰ ছাত্ৰী অকল আজিৰ ভিডিঅ'টো মিনি আছিলে ভিডিঅ'টো চাই কেনে পালা মোক কমেণ্ট কৰি জনাবা আৰু তোমালোকে যদি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব বটনটো ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু বেলেগ পাঠৰ ভিডিঅ' চাবৰ কাৰণে তোমালোক ডেছক্ৰিপশ্যনত যাব পাৰা ডেছক্ৰিপশ্যনত মই লিংক দি দিম ঠিক আছে আৰু বেলেগ কিতাপৰ ভিডিঅ' চাব কাৰণে তোমালোক ডাইৰেক্ট প্লে'লিষ্টলৈ গুচি যাব পাৰা ঠিক আছে